This is Assam Tractor and Ehu panu dali khabo pae ne bau. Hey, ki dali banaisa he? To guys, utoli utoli ya ekdom nasur panda uliai dim bapake. To hey guys, welcome back to my YouTube channel. Babilu aji okoman biotikomi koim bole. Sorto pola ahilu. Ekdom pura borokhon. तो गाइस वीडियो तो भाविल आज शर्ट हम आरम्भ करूँ तो तरह शर्ट हम आलो देखी से अपना जो मैं छाती लो बर्तमान तो बरखुण दी आस गाइस आज एट विशेष मानने एकदम स्पेशल वीडियो हमें गई आस गाइस वीडियो कि आप लोग कह आसो तो अपना वीडियो चाय टीजि जीरो सेवेन ब्लॉगर्स चैनल जी अपने सब्सक्राइब करा ना सब्सक्राइब कर दी का थका बेल आइकन तो दबा दी जाते आगंतुक वीडियो समूह आगतको चाह पे धन्यवाद। तो गाइस आज एक विशेष रेसिपी हम लोग गई तो रेसिपी तो कि आप लोग कह आसो तो रेसिपी तो अपना गहरी मांग और अपना बाँ गाज खरीसा तो गाइस एकदम विशेष पूरा स्पेशल एट रेसिपी हमें गई आस तो गाइस बहुत दिनों पर वाइफ खाम खाम गई आसे तो भाविल आज आनी दूँ तो बरखुण तो इन डाँगे दी तो गाइस आन लगे ये अपना धरव पारिसे ना जानो रो जूम कर दूँ तो सौक तक कटि एकदम गहरी तीनों गहरी काटे सन्मुख तो गाइस बाकी जो पाए नौक लगिले गहरी तो बर्तमान आनी लगे बहुत डांगे बरखुण आई से तो इतना भर ले जाओ भर ले पूरा बरखुण दी से अपना एकदम पूरा अकमान तीटिए गलो बाकी जिये ना गहरी तो लई आहोगे अपना पैसा लै जा लगे कि कथा नजानो मानने पक आन जाऊँ पक पक तो गाइस अपना तक कि कमेन्ट सेक्शन जान तो आम इतना मैं सूदिमगे तो आप लोग भिडियो चाय थक तो गाइस वाइफे मैं बहुत दिनों पर खाम खाम गई आसे तो एने गाँव तो खुआ लगे जी खाँव भी क्या तो हे तो आगते ही अपना कैसो पार माँस तो खुआल तो इतना गहरी माँस और बाँ गाजर खरीसा लगत पूरा मजा तो आप लोग चाय तो गाइस बरखुण पूरा छाती तो लै लो ये सौक बरखुण दी आसे पूरा एने बरखुण बाकी जिये नौक आम छाती लैसा आम जाऊँ तो गाइस छाती बाहर निबी कैमेरा तो कैमेरा तो बाहर लै गए मैं तीटिब कैमेरा मानी कि मोबाइल तो तीटिब से जाते दिया तो इतना बोलो तो गाइस गहरी आम हेटा पालम एबार नकल बोलक पहा हम तो गाइस सेफाले अपना देखी से पूरा लै ललो आधा केजी मांग आनीस बेची अना ना तो बोलक इतना गई लम पूरा बोलक मजाक पाए गल तो गेट तो पूरा मार दूँ बस तो गाइस आगफाले ना पिछफाले हम लगे तो बोलक बरखुण दी आसे जीतुक तो गाइस पूरा फाइनल पाए गल इफाले गहरी बेसि आधा केजी आनीस कारण जीतुक एजनी मानु खा मैं अपना गहरी नाखाओ तो गाइस आम इतना के जी चार तो चार मानने कि मैं क्या डिस्काउंट पाई माने लोकल मानो तो भाई सब कुछ ज्यादा नहीं हो गया मतलब कुछ भी तो गाइस आप लोग तक पोको दाम कि कमेंट सेक्शन जानव तो इतना बाकी खी प्रसेस करूँ एक बार एक बार कार लगत व्यस्त कि बाकी काम निजे लगे सभी सफा तफा कर धुब लगे मिल लगे आप लोग भिडियो सकोबूर देखा आसो टिंग टिंग दालि कल बनाय आस हेरा दालि कने खा हे दालि कने खा हे दालि हे दालि माँस आनीस आक दालि के लगे हे पूरा माँस दी खा पाए गजब बेज्जती है इन्हें कसो माने दालि मूले बनाय आस माने आमाले
মই মায়েতো গাহৰি নাখাওঁ তো সেইকাৰণে আমালৈ বনাই আছে তো তাই আৰু ফাদাৰে খায় বাকী তাই কিমান খাব পাৰে সেইটোকে চাওঁ আধা কেজি আনিছোঁতো যিহেতুকে গাইছ বনোৱাটোতো ৱাইফাই বনাব কিন্তু বাকীখিনি কাম মই যোগাযোগ কৰি দিব লাগিব তো গাইছ মাংসটো উলিয়াম এতিয়া দিছ ইজ আসাম ট্ৰেক্টৰ এণ্ড স্পেচিয়েল গাহৰি মাংস আনি দিয়া যাওক ৰাখি দিলো ইয়াত এতিয়া বালি সোপা আপোনাৰ এক্সচেঞ্জ কৰি ল'ব লাগিব দালিখিনি মানে বেলেগ এটা পাত্ৰত থৈ ল'ব লাগিব তো তাৰপিছত এইখিনি বইল দি দিব লাগিব তো আপোনালোকে চাই থাকক একদম পুৰা স্পীড কৰিছোঁ হা ৱাইফে খাব গাহৰি আমালৈ দালি বনাইছে চাওকচোন আপুনি আমালৈ পানী দালি বনাইছে চাওক এইসোপানো দালি খাব পায়নে বাৰু হে কি দালি বনাইছা হে তো পানীকে চাত দি দিয়া আভি উল্টলাই গা এ কৈ বাট নাই আরে কি হ গিয়া কই বাট নাহি কিতনা করেগা বার বার হ্যাঁ আভি জল গিয়া ইয়ে গেছ হ্যাঁ না অচ্ছি তরিকে সে নাহি জলতা হ্যাঁ তো গাইছ মাংসটো দি দিলো এতিয়া অকমান এনেকে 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 কৰি ধুনীয়াকে হেৰি কৰি দিব লাগে নমক ডালে গা আভি হ্যাঁ অ থোড়া ডালটো হ্যাঁ এটা নিমখ অলপ ঢালি দিলে তো এতিয়া এখিনি পুরা ধুনিয়াকে বইল কৰিব লাগিব একদম পুরা উতলিব ভৰ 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 ভৰকে ভৰ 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 উতলিব লৈছে তো গাইছ উতলি উতলি ইয়াই একদম নাচুর পাণ্ডা উলিয়াই দিম বাপেকে তাৰপিছত ইয়াক মজাকে বনাই তো গাইছ ফাইনেলি একদম পুরা এটা আলু আৰু পিঁয়াজ আৰু আপোনাৰ আদা নহৰু ধুনীয়াকৈ বনাই লৈছোঁ এইখিনি মানে এইখিনি পিচি লৈছোঁ আৰু এইকেইটা কাটা নাই কাটিব লাগিব তো এইখিনি যোগাৰ কৰি লৈছোঁ তাৰপিছত বাকী আৰু কি কি যোগাৰ কৰি আছোঁ আপোনালোকে চাই থাকক এইখিনি পুৰা খৰিচাখিনি দেখিছে আপোনালোকে বাঁহ গাছৰ খৰিচা তো এইকেইটা মই কাটি মেলি যোগাৰ কৰিলোঁ আপোনালোকে চাই থাকক তো গাইছ পুৰা কাটি মেলি হৈ গৈছে এইফালে খৰিচা আলু আদা নহৰু খুলি লোৱা হৈছে জলকীয়া পিঁয়াজ তো ফুল এণ্ড ফাইনেল ৰেডি বাকী এইফালে মাংস পুৰা উতলি ভৰ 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 তো এইখিনি পুৰা উলিয়াই লওঁ তো হৈ গৈছে অলৰেডি আপোনালোকে দেখিছে পানী পুৰা শুকাই গৈছে তো এইখিনি পুৰা উলিয়াই লওঁ গাইছ ইয়াত উলিয়াই ল'লোঁ পানীখিনি আপোনাৰ পেলাই থৈ আহিব লাগিব বাহিৰত তাৰপিছত মাংসটো ধুনীয়াকৈ উলিয়াই আনিব লাগিব ইয়াৰ পৰা তাৰপিছত কাঁহীটো ধুই আনিম তো বাকীখিনি আপোনালোকে চাই থাকক গাইছ এতিয়া পানীখিনি পেলাই থৈ আহিম তো গাইছ পুৰা মাংস এফালে এইখিনি ৰেডি এফালে বাঁহ গাছ খৰিচা পুৰা এইখিনি পুৰা তিনিটা ৰেডি পুৰা বস্তুখিনি এতিয়া ৱাইফক পুৰা চমজি দিয়া হৈছে টেক অভাৰ কৰা ভাই এইফালে পুৰা ধুনীয়াকৈ কেৰাহী উঠাই দিয়া হৈছে এইফালে গেছ জ্বলাই দিয়া হৈছে একদম পুৰা ৱাইফে সেয়া পুৰা বনাব মানে কেছটো কি চিষ্টেমত বনোৱা হ'ব এইটো বইল বনাবা নি মই পিঁয়াজটো দেখোন উল্টা পুল্টাকে কাটি দিলো হে চলিব অঁ ঠিক আছে তো গাইছ বইল বনাব বুলি মই বিশেষকৈ নাজানো
ৱাইফ মানে স্নান কৰিব গুচি গৈছিলে তো মই কাটি দিলোঁ ভাজিব বুলি তেল দি কৰিব বুলি কিন্তু তেল নিদিয়ে বোলে এতিয়া বইল চিষ্টেম হ'ব বইলকে আপোনাৰ বাঁহগাছৰ খৰিচা আৰু লগত প্ৰক প্ৰক চাওক কেৰাহীটো ইমান ধুনীয়াকৈ কৈ থৈছোঁ মই একদম ধুনীয়াকৈ একদম চাফ চিকুণ কৰি লৈছোঁ মই দেখিছে নহয় আপোনালোকে দেই আপোনালোকে আপোনালোকৰ কেৰাহীটো ঠিক এনেকৈ ল'ব হা মাজৰেও একো তেল চেল একো দিয়া নাই একদম খালীকৈ মাংসটো এনেকৈ দি দিয়া হৈছে তো দেখিছে আপোনালোকে মানে তেল নিদিয়াকৈ ফ্ৰাই কৰা হ'ব কাৰণ মানে গাহৰি মাংসত অলৰেডি মানে ফেটটো বহুত বেছিটো সেইকাৰণে মানে এনেকৈ দিয়া হৈছে তো গাইজ এয়া আপোনাৰ পিঁয়াজটো দি দিয়া হ'ব ইয়াত চাওক আপোনালোকে তেল অট'মেটিক আহি গ'ল ইয়াত মানে তেলৰ বাজেটটো একদম পূৰা বহুত বেছি হৈ গৈছেতো সেইকাৰণে তেল কি পাছাত কাৰা হে পাছাত এতিয়া দি দিয়া হ'ব কি দিব এতিয়া পিঁয়াজটো দিব ন এই মজা পিঁয়াজটো দি দিলে চাওক তেল অট'মেটিক ওলাই গ'ল বহুত তেল হৈ গ'ল দেই আপোনালোকে যদি গাহৰি মাংস ভাজিবলৈ হয় ঠিক কেৰাহীত এনেকৈ ডাইৰেক্ট দি দিলেই হ'ল সি অট'মেটিক তাৰ নিজৰ তেলটো পৰা মাংস একদম পূৰা ফ্ৰাই হৈ যাব তেল নোহোৱাকৈ বনাব পৰা একমাত্ৰ বস্তুটো হৈছে গাহৰি মাংস মানে পক এছাম ট্ৰেক্টৰ তো গাইজ সেইটো অকণমান ঢাকনা মাৰি দিয়া আছে ইয়াক অকণমান গাপ দিব আমি কিয় দেগা নহৰু আদা নহৰু আদা দি দিব এনে ধুনীয়াকৈ মানে আপোনাৰ খুন্দি থোৱা হৈছে এইফালে গৰম পানী কৰি থোৱা আছে এতিয়া ইয়াত গৰম পানী দি দিয়া হ'ব বাহ মজাকৈ গৰম পানী দি দিয়া হৈছে দেখিছে বাহ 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 আলু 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 এড কৰা হৈ গ'ল এতিয়া আপোনাৰ নিজৰ জোখাৰে আপোনালোকে নিমখটো দি দিব আমি যিহেতুকে বইল কৰোঁতে দিছিলোঁ এতিয়া অলপ কমকৈ দিছোঁ আৰু এয়া নিমখ এড কৰা হৈ গ'ল তো এতিয়া ঢাকনা দিয়া হৈ গ'ল তো গাইজ খৰিচাটো পিছত দিয়া হ'ব তো আপোনালোকে চাই থাকক ভিডিঅ'টো একবাৰ চেক কৰা হ'ব এতিয়া পানী শুকুৱাই নাই পানী শুকুৱাই নাই ন তো গাইজ ও মাষ্ট স্মেল ইজ ভেৰি নাইচ চাওক পুৰা আপোনাৰ হালধিও দিয়া নাই আলুটো আলুটো সিজা হৈছে মাংসটো অলৰেডি মানে আপোনাৰ বইল কৰিয়ে থোৱা আছে আলুটো সিজিছে আলু অলপ সিজাব লাগিব একদম পূৰা মজাকৈ তো আপোনালোকে চাই থাকক পানীটো শুকালে হৈ যাব পানীটো শুকালে খৰিচাটো দিয়া হ'ব এ ফিউ মোমেণ্টছ লেটাৰ আমাৰ মালটো বৰ্তমান চেক কৰিবলৈ হ'ল তো হৈছেগৈ নাই বস্তুটো হৈছেগৈ ন এতিয়া খৰিচা দিব পাৰি ন অ'কে তো এতিয়া গাইজ খৰিচা দিয়া হ'ব মানে বাঁহগাজ বেম্বো খৰিচা গোন্ধটো বহুত ধুনীয়া লাগে কিন্তু দেই স্মেল ইজ ভেৰি নাইচ বেছি দিয়া নহয় নেকি গোটেইখিনি নিদিয়ে নহয় নিদিয়ে নেকি অঁ গাইজ মই নাজানো আপোনালোকে জোখত দিব বৰ বেছি অধিক নিদিব টেঙাটো বেছি হৈ যাব অধিক তো অকণমান গাপ দি ইয়াক এতিয়া ৰখা হ'ব তো গাইজ ভাতটো পূৰা গৰম হৈ আছে তো ভাতটো আগতীয়াকৈ বাঢ়ি লওঁ আৰু এইফালে ৱাইফে পূৰা ভাত বাঢ়িবলৈ এইফালে কাঁহী দুখন যোগাৰ কৰি লৈছে তো এইফালে পূৰা ভাতটো পূৰা গৰম হৈ আছে তো এইটো এতিয়া বাঢ়ি ল'ব এইফালে আপোনাৰ শুদ্ধ পানী তাৰপিছত আমালৈ ভাবিছিলোঁ অকল এই দালিয়ে আছে বুলি কিন্তু তত যে দালি নহয় এইফালে আমালৈ ভাজিও বনাই থৈছে তো পূৰা এতিয়া আৰু মই যেনিবা আপোনাৰ পাপৰ চাপৰ পুৰি ল'ম আৰু কি পাপৰটো ভাজি খাব পাৰে কিন্তু আপোনালোকে পাপৰটো পুৰি খাব তেতিয়া আপোনাৰ পাপৰৰ মেইন বস্তুটো মানে ৰকমটো ওলায় তো পাপৰটো পুৰি লওঁ গাইজ এইফালে একদম পূৰা পাপৰ পুৰি লোৱা হ'ল তো পূৰা গৰম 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 এইফালে একদম পূৰা ভাতৰ পানীত থৈ লৈছোঁ গাইজ এইফালে ৱাইফক একদম গোটেই কেৰাহীটোৱে হেটিন দি দিয়া হৈছে নিজৰ ইচ্ছামতে খাই থাকিব তো খোৱা টেষ্টটো কেনেকুৱা হৈছে কোৱা তো এইফালে আমাৰ কাঁহী দেখিছে নিৰামিষ ভোজি হৈ গৈছে তো এইফালে মজা হৈছে না পুৰা এ ওৱান ন
ঘৰত কেনেকুৱা আছে টেস্টি মস্তি সব আছে খানাটো খাই লওঁ ভিডিও চাই হওঁ A few moments later. So guys, finally khai boy pura hoi gol. Aro mane kotha to ki wife or mane bahut dinor khabole mon goi asile. To tar karone aji ani pura gahori mangkho aro bangasor khorisa pura dhuniyake khuai diya hol. To guys, pura video to apnaloke dekhile apnaloke enake banai khai chabo pare. No. Khai sa comment ta janabo kenuka hase, bhal pale ne ba pale. Ani se bhale pabo enake banale. Aro video to লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰিব আৰু সাবস্ক্রাইব কৰি দিব তো গাইছ আপোনালোকে সকলোৱে সাবস্ক্রাইব কৰি দিব আৰু লগৰ বন্ধুবিলাকক শেয়াৰ কৰিব তো গাইছ আজিৰ ভিডিওটো ইমানে টটিল দেন টাটা বাই বাই